हेलो फ्रेंड्स पुनः कयबार स्वागतम जनाइছো নি জাৰ্নি ইউটিউব চেনেললৈ। আমাৰ প্ৰথম গাহৰি ভিডিঅ'টোত এটা কমেন্ট আহিছিল ৰুমি শইকীয়া বুলি বাইদেউ এজনীয়ে কৰিছিলে যে 1 কুইণ্টেল হবৰ কাৰণে গাহৰি এটা কিমান পৰিমাণৰ দানা খুৱাব লাগে। তো আমি আজি তাৰ বিষয়ে আলোচনা কৰিম। চাও এটো মোৰ ফাৰ্মৰ পৰিবেশ। তো গাহৰি এটাত কি হয় তেনেকা ধৰণৰ কোনো কথা নাথাকে যে 1 কুইণ্টেল হবৰ কাৰণে আমি গাহৰি এটা কিমান পৰিমাণৰ দানা খুৱাব লাগে। গাহৰি এটা হিচাপ থাকে, আমি 10 কিলোৰ মুৰে মুৰে গাহৰি 10 কিলোৰ ওজনৰ মুৰে মুৰে আমি বেলেগ বেলেগ ধৰণে দানা খুৱাব লাগে। এতিয়া চাওক, যদি আপোনালোকৰ গাহৰি এটা 10ৰ পৰা 15 কিলোৰ ভিতৰত বা 20 কিলোৰ ভিতৰত থাকে, তাক আমি একদম কম 400 গ্ৰাম দানা খুৱাব লাগে। 20ৰ পৰা 30 কিলোৰ ভিতৰত আমি 600 গ্ৰাম দানা খুৱাব লাগে। তো তেনেকৈ আমি দানাৰ পৰিমাণটো 200 গ্ৰাম ডিফাৰেন্সত লৈ যাই থাকিব লাগে 10 কিলোৰ মুৰে মুৰে। আপোনালোকে যদি কিছুমানৰ এনেকৈ অসুবিধা থাকে, দানা পেকেটিং দানা কিছুমানে নোখোৱায়, ঘৰতে বনোৱা দানা খুৱায়, তো তেতিয়া কি হয় গাহৰিৰ আপোনাৰ ওজনটো নাবাঢ়ে। তো তাহাঁতৰ চৰ্বিবিলাক হয় ভাত খোৱালে কিবা খোৱালে, কিন্তু ওজনটো নাবাঢ়ে। তো পেকেটিং দানাবিলাকত কি হয় তাহাঁতৰ চৰ্বিবিলাক বাঢ়ে। তো এটা কথা মনত ৰাখিব যে 10ৰ পৰা 20ৰ ভিতৰৰ গাহৰিবিলাকক আমি 400ৰ পৰা 500 গ্ৰাম দানা খুৱাব লাগে। তেতিয়া আপুনি দানাটো কি পৰিমাণে খুৱায় এইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব। কিছুমানে 2 টাইম খুৱায়, কিছুমানে 3 টাইম খুৱায়। যদি আমাৰ 400 গ্ৰাম দানা হয় তেতিয়া মোটামুটি আপোনালোকে 150 গ্ৰামকৈ ডিভাইড কৰিব পাৰে, বা 200 গ্ৰামকৈ দুবাৰ দিব পাৰে, 150 গ্ৰামকৈ দিলে হয়তো 3বাৰ দিব লাগিব। তো 1 কুইণ্টেল গাহৰি এটাত মোটামুটি আমি 1 কিলো 200 গ্ৰাম দানা খুৱাব লাগিব। তো তেতিয়াহে তাহাঁতৰ কি হয়, তেনেকৈহে গাহৰি এটা দানাৰ হিচাপটো আমি ওলাব পাৰোঁ। তো এনেকৈ আপুনি এতিয়া পোৱালি গাহৰি এটা আনিব, মোটামুটি 6 কিলো 7 কিলো গাহৰি এটা আনিব। পোৱালি গাহৰি অনাৰ পিছত তাহাঁতক দানা খুৱাব। এতিয়া তাহাঁতত 5 কিলোৰ পৰা 7 কিলো পৰিমাণ দানাৰ মাকৰ গাখীৰে খাই থাকিব। তো তাৰপিছত 10 কিলো হোৱাৰ লগে লগে তাহাঁতৰ দানাৰ পৰিমাণটো হ'ব 200 গ্ৰাম 300 গ্ৰাম। তাৰপিছত 20 কিলো হোৱাৰ লগে লগে 400 গ্ৰাম, 30 কিলো হোৱাৰ লগে লগে 500 গ্ৰাম, এনেকৈ 100 গ্ৰাম 200 গ্ৰামৰ ডিফাৰেঞ্চে 1 কুইণ্টেললৈকে দানাৰ পৰিমাণটো সলনি হৈ থাকিব। তো সেই ভিত্তিত আপোনালোকে 200 গ্ৰামৰ ভিত্তিত আৰু 10 কিলো ওজনৰ ভিত্তিত আপোনালোকে দানাৰ হিচাপটো কৰি ল'ব পাৰে, কিমান দানা খালে কিমান হয়। কিন্তু এইটো হয় যে আপোনালোকে যদি পেকেটিং দানা খুৱায় তেতিয়া কি হয় গাহৰিবিলাক পেকেটিং দানা খোৱালে অতি সোনকালে গ্ৰ'থ হয় আৰু তাহাঁতৰ কি হয় ওজনটো বাঢ়ি আহে। কিন্তু আমাৰ ঘৰচীয়া দানাত তেনেকুৱা ধৰণৰ কোনো নাই। আৰু দানাৰ ক্ষেত্ৰত যিহেতু সুধিছে আপোনালোকক, মই আৰু এটা কওঁ, পেকেটিং দানাৰ উপৰিও মাজে সময়ে তাহাঁতক অলপ যদি ক'লা কচু খুৱাব পাৰে তেতিয়া ভাল। আৰু তাৰ লগত আপোনালোকে ব্ৰইলাৰে হওক মুৰ্গীৰে হওক যোনটো বাকলি হয় দোকানবিলাকত যে কাটে তাৰ বাকলিটো আনি খুৱাব পাৰিলে চৰ্বিটো আহে সোনকালে। কিন্তু মাইকী গাহৰিক বেছি খুৱাব নালাগে সেইবিলাক, কি কাৰণত তাৰ চৰ্বিটো বেছি হৈ গ'লে অলপ প্ৰব্লেম আহে। কিন্তু খাচী গাহৰিৰ ক্ষেত্ৰত সেইবিলাক খুৱালে আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নাহে। তো ঠিক আছে, যদি এনেকুৱা ধৰণৰ আৰু কিবা আপোনালোকৰ কমেণ্ট থাকে আমাক জনাব, আমি যিখিনি পাৰোঁ সেইখিনি সহায় কৰিম। কিন্তু আপোনালোকে আহক, এই গাহৰি ফাৰ্ম কৰক, আপোনালোকে লাভৱান হ'বই হ'ব।